পঞ্চমৃত খোৱাবলে পঞ্চমৃতৰ নিয়মটো হয়তো আপোনালোকে জানেই যে যেতিয়া মানুহৰ প্ৰেগনেন্সি হয় এগৰাকী মহিলা তাৰ পাছত যেতিয়া পাঁচ মাহ সোমায় আৰু তেতিয়াই আমাৰ অসমীয়াৰ পঞ্চমৃত খোৱা হয় কিন্তু বহুতৰ নিয়ম বেলেগ বেলেগ কিন্তু মাহীহঁতৰ মানে যোনটো শ্বশুৰাল হয় মানে মাহীৰ ছোৱালীজনী তাতো আপোনালোকৰ সাত মাহতহে কিবা নিয়ম কৰে বোলে আৰু মোৰতো অন্ধ্ৰপ্ৰদেশত তেনেকুৱা ছেইম তেনেকুৱা সাত মাহতে নিয়ম কৰে কিন্তু তেওঁলোক অসমীয়া হৈও সেয়া নিয়ম কৰে কলিতা মানুহ হয় কিন্তু আমাৰ নিয়মমতে পাঁচ মাহ সোমাওঁতে পঞ্চমৃত খুৱায় গতিকে আজি ওলাইছোঁ তালৈ বুলি আৰু আপোনালোকে ব্লগটো চাই থাকিব মই আগলৈ আপোনালোকক দেখাই গৈ থাকিম যে কেনেধৰণে আমি এই নীতি পালন কৰোঁ ইয়াৰ কাৰণে বজাৰ সমাৰ অলপ চলপ কৰিছোঁ আপোনালোকক দেখাইছোঁ আৰু লগতে আজি মই পিন্ধিছোঁ মেখেলা চাদৰ ইয়াত আছে চেনি ইয়াত লৈছোঁ মৌ জোল আৰু কি আছিলে ঘিউ আৰু ইয়াত আছে মালভোগ কল তাত গৈ দেখাম ভালকৈ চি ইজ মাই মাদাৰ মোৰ হৈ গ'ল মিলনগৰ পাৰ হ'লো বোলো আমি আহি পালোহি মাহীৰ ছোৱালীজনী মানে ভণ্টিৰ ঘৰত এই ছোৱালীজনীয়ে মোৰ কেমেৰাটো বৰ হিলালে তাৰপাছত এয়া মাহী দুই মাহীয়ে ডাঙৰ মাহী আৰু সৰু মাহী দুইজনী আৰু তাহাঁতে পায়সৰ ষ্টাৰ্টিং কৰিলে মোৰ ছোৱালীজনীয়ে ফোনটো কাঢ়ি কাঢ়ি লৈ গৈছে কুহুৱে তাৰপাছতে তাহাঁতে নোৱাৰিলে যিহেতু জুইত ইফাল ইফাল হ'ল তাৰপাছত মোক ক'লে তই কৰচোন তই বহি যা তাৰপাছত সেই মই বহি গ'লোঁ মই বহি মেলি অলপ পায়সখিনি বনাই দিলোঁ আৰু যেন তেন্তে এইও পূৰা এনজয় কৰিলে ইফাল ইফাল কি কি আছে সকলোখিনি চাই তাৰপাছত এইবাৰ মাহীয়ে মোক কৈছিলে তই সজাই দে খোৱাবলৈ কিন্তু মই ক'লোঁ নালাগে তই মাক হৈ যেতিয়া আহিছ তেন্তে মাকেই সজাই দে আচলতে ছোৱালীজনী যায় মাকৰ ঘৰলৈ পঞ্চমৃত খাবলৈ কিন্তু মাহীৰ ছোৱালীজনী অকণমান ঢেৰ কি অকণমান প্ৰব্লেম নিচিনা হৈ আছিল গতিকে তাই শাহুৱেকে ক'লে যে আপোনালোকে আহকচোন গতিকে আমিয়ে গ'লোঁ তাহাঁতৰ ঘৰলৈ তাৰপাছত এয়া মাহীয়ে সজাই মেলি দিছে তাইক খোৱাবলৈ বাবে আৰু দুই মাকে মানে মাহী আৰু মাহীৰ বিয়নী দুয়োগৰাকীয়ে মিলি চাকি গছ জ্বলালে আৰু তেওঁলোকক আমি মানে ইমান ভালকৈও নাজানো মানে যি জানো সেয়া তেনেধৰণেৰে কৰি অলপমান মানে যাতে তাই কিবা যদি দুখ থাকে দায় দুখ থাকে সকলোখিনি যাতে নাইকিয়া হয় আৰু ভালে কুশলে যাতে কেঁচুৱাটিৰ জন্ম হয় সেইবাবে আশীৰ্বাদ কৰি এয়া খোৱাবলৈ ৰেডি কৰিলে প্ৰথমতে মাহীয়ে মানে কয় ন কিবা এটা দি লয় তাৰপাছত খোৱাব লাগে তেনেধৰণে দি ল'লে তাৰপাছত এতিয়া খোৱাবলৈ ল'ব পঞ্চমৃত খোৱা লুনাক এইবাৰ পানী অকণমান অকণমান খাই লওঁ নে তাৰপিছত হেৰিটো খাবি এগুট এগুট খাই লওঁ দুইটাই খোৱাব
তাৰ পিছত এনেদৰে প্ৰথমে মাহিয়ে খোৱালে পঞ্চমৃত দুইটাকে তাৰ পিছত পানী খাম কলে লোনা মানে মোৰ ভন্টিয়ে তাৰ পাছতে হে পঞ্চমৃত খোৱাৰ পাছত এবাৰ পায়স তেনে ধৰণে জেনদৰে খোৱালে যে 3 চামচ পঞ্চমৃত আৰু তাৰ পিছত 3 চামচকে পায়স দুইটাকে খোৱাই দিলে তেনেদৰে এও খোৱাৰ পাছত সকলোৱে এয়া মোৰ ছোৱালীজনী তাইও চাই আছে এনজয় কৰিছে আৰু উৰুলি মই দি আছিলোঁ যে সেই উৰুলি দিয়া দেখি তাইও মানে মোলৈ চাই আছে যে কি কৰিছে মই আৰু ইমানকৈ উৰুলি দিয়া আপোনালোকক নুশুনোৱালোঁ সেই এবাৰে দেখাই দিলোঁ মানে পায়স খাওঁতেও আকৌ উৰুলি দি দিছিলোঁ এবাৰ আহিল মোৰ মাৰ পাল মায়েও সেই প্ৰথমে কিবা এটা দুইটাকে একেলগে উপহাৰ হিচাপে দি তাৰপাছত মায়েও এনেদৰে পঞ্চমৃত এচামুচ এচামুচ খোৱালে মই মাক ক'লোঁ যে বেছিকৈ নোখোৱাবি যিহেতু পঞ্চমৃতখিনি মই বনাইছিলোঁ আৰু মই কমকৈ বনাই পালোঁ যদি 3 চামুচ 3 চামুচ হয় যে বহুত হৈ যাব আৰু আমি খোৱাবলৈ নাপাম গতিকে সেয়া মায়ে প্ৰথমতে সেই দুইটাকে এচামুচ এচামুচকৈ খোৱালে মা মাহী সকলোৱে খোৱাৰ পাছত এবাৰ ময়ো খুৱাই দিলোঁ অলপ অলপ আৰু তাৰ পাছতে মই বিশেষকৈ একো গিফ্ট নিদিলোঁ দেই তাৰ পাছতে সকলোৱে মিলি এসাঁজৰ ভাত একেলগে খালে আৰু তেওঁলোকে অতি সুন্দৰে আমাক বহুত মৰমেৰে ভাত সাঁজ খুৱালে আৰু সেইদিনা ভাতত আমাক খুৱাইছিলে লগত হাঁহ মাংস হাঁহ কোমোৰা মোৰ বহুত মন আছিল ডিব্ৰুগড় গৈ খাবলৈ কিন্তু খোৱা হোৱা নাছিল যিহেতু মই সোনকালে উভতি আহিব লগাও হ'ল গতিকে মাহঁতেও খুৱাব নোৱাৰিলে আৰু মাজতে ইমান গৰম যে হাঁহ মাংস খাবলৈ ভয় লগা হৈছিলে গতিকে সেইকাৰণে একো খোৱা হোৱা নাছিলে আৰু এতিয়া তাহাঁতৰ তাতে খালোঁ হাঁহ মাংস আৰু মাছ বিলাহীৰ আঞ্জা বহুত মজা লাগিলে খাবলৈ খাই বৈ উভতি আহিলোঁ আৰু সেইদিনাখন মই মনে মনে লোৱাহে এইকেইটা ক্লিপ হয় যিহেতু সকলো মানুহ কমফৰ্টেবল নহয় কেমেৰাৰ আগত গতিকে মনে মনে কিছুমান ক্লিপ ল'লোঁ তাৰপাছত সেইদিনাখনে ঘূৰি আহোঁতে মহাই কি কৰিলে গাড়ীখন মই নুঘূৰাওঁৱে ডাইৰেক্ট লৈ যাওঁ আমাৰ ঘৰলৈ যিহেতু মই তাৰ পিছদিনাখন ঘূৰি আহিবলগীয়া পিছদিনাখনে সেইকাৰণে মহাই তেওঁলোকৰ ঘৰলৈ গ'ল আৰু মহাই বনালে গাহৰি বইল গাহৰি মাংস সৰু মাছৰ ভাজি আৰু কুন্দুলি আলু ভাজা আৰু মোৰ ফেভৰেট হয় গোটেইকেইটা আৰু লগতে আমি ভালকৈ ভাত সাঁজ খাই ৰাতি 10:30 বজাত ঘূৰি আহিলোঁ